এই মুহূর্তত ছাত্রছাত্রীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্রেকিং নিউজ পুনৰ আহিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ অমিক্ৰণক লৈ আহিছে ভয়ংকৰ খবৰ ভাৰতত কোভিডৰ তৃতীয় ঢৌৰ আশংকা কৰা গৈছে পুনৰ হ'ব পাৰে লকডাউনৰ কঠোৰ পৰিস্থিতি স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে ভয়ংকৰ তথ্য অবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো নমস্কাৰ সকলোকে আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনাব বিচাৰিছো এটা বিগ ব্রেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ অমিক্ৰণক লৈ আহিছে ভয়ংকৰ খবৰ ভাৰতত কোভিডৰ তৃতীয় ঢৌৰ আশংকা কৰা গৈছে আৰু কোভিডৰ তৃতীয় ঢৌৰ আশংকা ব্যক্ত কৰিছে এইমছৰ বিশেষজ্ঞই কোভিডৰ এই নতুন প্ৰজাতি অমিক্ৰণে আনিব পাৰে তৃতীয় ঢৌ ভাৰতত অমিক্ৰণত আক্ৰান্তৰ সংখ্যা দুগুণলৈ বৃদ্ধি পাইছে উল্লেখযোগ্য যে শেহতীয়াভাৱে 21 জনলৈ বৃদ্ধি পাইছে অমিক্ৰণত আক্ৰান্তৰ সংখ্যা ইতিমধ্যে দক্ষিণ আফ্ৰিকাত অমিক্ৰণত হাজাৰ হাজাৰ লোক আক্ৰান্ত হৈছে এই নতুন ভেৰিয়েণ্ট ভাৰতত পোৱাৰ পাছতেই দ্ৰুত গতিত সংক্ৰমণ হৈছে ইতিমধ্যে অসমত অমিক্ৰণক লৈ জাৰি কৰা হৈছে নতুন SOP ভাৰত দিল্লী মহাৰাষ্ট্ৰ গুজৰাট নতুন ভেৰিয়েণ্ট অমিক্ৰণৰ সংক্ৰমণ ঘটিছে আৰু ভাৰতত আহিব পাৰে কোভিডৰ তৃতীয় ঢৌ এই আশংকা ব্যক্ত কৰিছে এইমছৰ বিশেষজ্ঞই